হেল্ল' এভৰিৱান, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ এটা আলু পৰাঠাৰ ৰেচিপি আৰু এনেদৰে বনালে খাবলৈ খুবেই ভাল হয়। তেতিয়াহ'লে আহকচোন চাওঁ মই কেনেদৰে বনাইছিলোঁ। আৰু এয়া আটা লৈছোঁ 2 কাপ, অকণমান দিছোঁ নিমখ আৰু দিছোঁ আন্দাজ অনুসৰি অকণমান ৰিফাইন তেল। আৰু বৰ বেছি ৰিফাইন তেল দিব নালাগে, তেতিয়া খাবলৈ ভাল নহয়। আৰু গোটেইখিনি এতিয়া মিক্স কৰি লৈছোঁ আৰু অলপ অলপ পানী মিলাই এটা ডো বনাই আৰু আটাখিনি মঠোতে পানীখিনি একেলগে নিদি অলপ অলপ কৰি মিলাই দিছোঁ। আৰু আটাখিনি যিমান পাৰি কোমলকৈ মঠিব লাগে, বেছি টান কৰিলে খাবলৈ ভাল নহ'ব। আৰু এয়া মোৰ আটাখিনি মঠা হৈ গৈছে আৰু চব কিমান কোমল হৈছে। আৰু এতিয়া অকণমান সময়ৰ কাৰণে ঢাকনখন দি ৰাখি দিম আৰু আনফালে মই ষ্টাফিংখিনি ৰেডি কৰি লওঁ আলুৰ। আৰু তাৰ কাৰণে লৈছোঁ এয়া বইল আলু আৰু লগতে লৈছোঁ 2টা মিহিকৈ কটা পিঁয়াজ। এয়া লৈছোঁ নহৰু আৰু কেঁচা জলকীয়া সৰু সৰুকৈ কাটি লৈছোঁ মিহিকৈ। আৰু এইফালে মছলা লৈছোঁ ৰেড চিলি পাউডাৰ, গৰম মছলা অকণমান, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু আমচুৰ পাউডাৰ। আৰু আনফালে কেৰাহীত তেল দি লৈছোঁ আৰু ইয়াতে এতিয়া নহৰু আৰু কেঁচা জলকীয়াখিনি দি দিছোঁ। অকণমান সময়ৰ কাৰণে ভাজি ল'ম। এতিয়া ইয়াতে দি দিছোঁ পিঁয়াজখিনি, অকণমান গলি যোৱালৈকে ভাজি ল'ম। আৰু মছলাখিনি দিওঁতে আপোনালোকৰ একদম আন্দাজমতে দিব, আপোনালোকে যেনেকৈ মছলা খাই ভাল পায় তেনেধৰণে হিচাপতে দিব। আৰু এতিয়া ইয়াতে দি দিছোঁ অকণমান হালধি গুড়ি, লগতে দি দিছোঁ মই ৰেডি কৰি লোৱা মছলাখিনি। ষ্টাফিংখিনি এনেদৰে বনাই ল'লে আচলতে আলু পৰঠাখন খাবলৈ বেছি টেষ্টি হয়। আৰু এতিয়া দি দিছোঁ বইল কৰি লোৱা আলুখিনি। সোৱাদ অনুসৰি এয়া দি দিছোঁ নিমখ আৰু লগতে মই ইয়াৰ লগত অকণমান ক'লা নিমখো দি দিছোঁ। একেবাৰে অপশ্যনেল, আপোনালোকে নিদিবও পাৰে। গোটেইখিনি ভালদৰে মিক্স কৰি ঠাণ্ডা হ'বৰ কাৰণে প্লেট এখনত উলিয়াই ৰাখিম। আৰু আনফালে এতিয়া ডোটোৰ পৰা নিজৰ পচন্দমতে লাডুকেইটা কৰি ল'ম, যিমানটো চাইজত বিচাৰোঁ। আৰু মই মিডিয়াম চাইজতে কৰি লৈছোঁ। প্ৰথমতে এতিয়া অকণমান বেলি ল'ম ষ্টাফিংখিনি সোমোৱাবৰ কাৰণে। অকণমান বেলি লৈ ষ্টাফিংখিনি লাডু এটা টাইপত ৰেডি কৰি জোখত এতিয়া ইয়াৰ ওপৰতে দি দিছোঁ। আৰু কেনেদৰে মই কৰোঁ আপোনালোকে চাই থাকিব। আৰু ষ্টাফিংখিনি ভৰোৱাৰ পিছত ভালদৰে ৰুটিখন চপাই আনি মুখখন ধুনীয়াকৈ বন্ধ কৰি দিব, যাতে ওলাই নাহে। আৰু এতিয়া ইয়াৰ ওপৰত শুকান আটা গুড়ি ছটিয়াই হাতেৰে প্ৰথমতে প্ৰেছ কৰি দিব, তেতিয়া ধুনীয়াকৈ সমানে ভাগ হৈ যাব ভিতৰৰ আলুৰ ষ্টাফিংখিনি। আৰু তাৰপিছত বেলনাৰে বেলিব পাৰিব। আৰু আজি মই আলু পৰাঠা বনাইছোঁ ঘি দি, আৰু ঘি দি বনালে খাবলৈ খুবেই টেষ্টি হয়। আপোনালোকে ৰিফাইন তেল দিও বনাব পাৰে। আৰু এয়া আলু পৰাঠা ৰেডি হৈ গ'ল। আপোনালোকক আৰু এখন বনাই দেখুৱাইছোঁ। আপোনালোকে ওপৰত আৰু অলপ বাটাৰ বা ঘি দি ল'ব পাৰে, যদিহে আপোনালোকে খাই ভাল পায়। আৰু আজিৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু যদিহে ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব, লগতে নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ।
পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই